মিহি এনেকৈ সমান জোখত এনেকৈ মাজতে কাটি এয়া চাওক। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, অৰূপাৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আহকচোন আজি ডাৱৰীয়া বতৰত নিমকি বনাই চাহৰ লগত পৰিৱেশন কৰোঁ। এয়া চাওক, মই এয়া নিমকি বনাবলৈ লৈছোঁ, অলপ বেলেগ ষ্টাইলৰ নিমকিটো। এয়া চাওকচোন কেনেকৈ বনাইছোঁ মই। এয়া 2 কাপ ময়দা লৈছোঁ মই প্ৰথমে। 2 কাপ ময়দা, এয়া বেকিং চ'ডা লৈছোঁ আধা চামুচ। তাৰপিছত এয়া নিমখ দিছোঁ সোৱাদ অনুসাৰে। তাৰপিছত এয়া দিছোঁ মই কালজিৰা, আৰু তাৰপিছত এয়া দিছোঁ মই অইল, ৰিফাইন অইল আধা কাপমান দিছোঁ মই সৰু কাপেৰে। তাৰপিছত এইখিনি মই ধুনীয়াকৈ মঠি ল'ম। গোটেই বস্তুখিনি মই ইয়াত মঠি লৈছোঁ। চাওকচোন মঠি লৈছোঁ ধুনীয়াকৈ, ৰিফাইন অইল, নিমখ আৰু কালজিৰা এনেকৈ লাড়ু হোৱালৈকে এনেকৈ মঠি মাৰি দিলে যাতে এনেকৈ লাডু হৈ যায় তেনেকুৱা দৰকৈ দিব। তাৰপিছত এয়া কুহুমীয়া গৰম পানী দি পেলাই মই আটা সনাৰ দৰে এটা সুন্দৰ ডো তৈয়াৰ কৰি ল'ম। প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'সমূহ চাই যদি আপোনালোকে ভাল পায়, এটা লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবচোন দেই। আৰু মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব। আৰু যদি ইউটিউবত চাই, ইউটিউবত মোৰ অৰূপাজ কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব। তেতিয়া মোৰ গোটেই ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব। আৰু লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। এয়া চাওক, ধুনীয়াকৈ এটা ৰুটি বনোৱাৰ দৰে এটা ডো তৈয়াৰ কৰি ল'লোঁ মই। লৈ ইয়াক সৰু সৰু বল কৰিছোঁ, সৰুকৈ এনেকৈ ভাগ কৰি লৈছোঁ। এটা ময়দাটো ভাগ কৰি লৈছোঁ এনেকৈ ডোটো। তাৰপিছত সৰুকৈ এয়া বল বনাম মই। এয়া চাওকচোন আপোনালোকে, প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এনেদৰে কোনোবাই নিমকি বনাইছে মোক কমেণ্ট বক্সত জনাব দেই। এনেকৈ বনাবও পাৰে। এয়া চাওকচোন, এই সৰু ৰুটি বনাই লৈছোঁ মই। সৰুকৈ এনেকৈ ৰুটিবিলাক প্ৰথম বেলি ল'ম। সৰুকৈ এনেকৈ ৰুটিবিলাক প্ৰথম মই বেলি ল'ম। তাৰপিছত এনেকৈ চুৰি কটাৰী এখন দি মাজতে ধুনীয়াকৈ এনেকৈ চাওকচোন কেনেকৈ শ্বেপ দিম কাটি, এনেকৈ এনেকৈ সমান জোখত এনেকৈ মাজতে কাটি এয়া চাওক। চাওকচোন কেনেকৈ, এইটো কৰ্দৈ নিমকি বুলি কয়। এয়া চাওক, ওপৰৰ ফালৰ পৰা এনেকৈ 2টা হাতেৰে এনেকৈ মেৰাই লৈ আহিব। এয়া চাওক, এটা সুন্দৰ নিমকি এটা হৈ গৈছে, এটা সুন্দৰ স্নেক্স। এয়া চাওক, এয়া এনেকৈ মই গোটেইখিনি সাজি ল'লোঁ। নিমকিখিনি মই এনেকৈ সাজি ল'লোঁ। এনেই আমি চিম্পল নিমকিও বনাব পাৰোঁ, কিন্তু কেতিয়াবা বেলেগ ষ্টাইলত বনালেও কিছুমান বস্তু ভাল লাগে দিয়কচোন, মই জানো। এয়া চাওকচোন, মই এনেকৈ সাজি লৈছোঁ আৰু ইফালে কেৰাহীত তেল গৰম কৰি ৰাখিছিলোঁ। এয়া তেলত দি দিছোঁ চাওক। এয়া চাওকচোন, তাৰপিছত কিমান সুন্দৰকৈ ফুলি আহিব এতিয়া গোটেই নিমকিটা। কৰ্দৈ ষ্টাইলৰ, কৰ্দৈ নিচিনা অলপ চাইজ হয় কাৰণে এইটো কৰ্দৈ নিমকি। এয়া চাওক, এয়া ধুনীয়াকৈ ফুলি আহিছে, দেখিবলৈ বৰ ধুনীয়া হয়, খাবলৈও বিৰাট টেষ্টি হয়। আপুনি এমাহ ধৰি টেমাত ভৰাই ৰাখক, একদম একো নষ্টই নহয়, খুব ধুনীয়া হৈ থাকে টেমাত। যেতিয়াই মন যায় তেতিয়াই আপুনি পৰিৱেশন কৰিব পাৰে। আলহী তুলহী আহিলেও আপুনি ওলাই আলহীক আপ্যায়িত কৰিব পাৰে। এয়া চাওক, এয়া হৈ গৈছে। ৰঙচুৱা হোৱালৈকে এনেকৈ ভাজিব, খুব কম জুইত ভাজিব, কিন্তু বেছি জুইত দিলে জ্বলি যোৱাৰ সম্ভাৱনা থাকে। তাৰপিছত এনেকৈ চাহ একাপ সুন্দৰকৈ বনাই লওঁ আৰু পৰিয়ালৰ আটাই মিলি ডাৱৰীয়া বতৰত পৰিৱেশন কৰক।